এৰিছা আৰু আদ্ৰিকা একেলগে এয়া হ'ব মাহী আৰু এয়া অঁ ভাগিন মাহী অঁ মাহী বুলি পাতিব আমাৰ আদ্ৰিকাই হেৰিছাক এয়া মাহী ভাগিন একদম একেলগে আজি পুৰণা ঘৰলৈ আহিছে আৰু সকলোৱে আহি পেলাই জুমি জুমি চাইছে একদম যিহেতুকে প্ৰথম দেখিছে আজি প্ৰথমবাৰ দেখিছে দুইগৰাক দুইজনীকে মানে ডুব জ্বলাই আদৰিবলৈ ৰখি আছে দুডাল জ্বলাই ৰখি আছে আৰু এয়া আইতাৰ ওচৰত লৈ গৈছোঁ পু নাতি আৰু জিৰ নাতি আজো নাতি হ'ব চোলাও দুজনী একে একে এইজনী চোলাও একে একে উঠিলে চা আইতা ওচৰত আহিয়ে উঠি গ'ল আকৌ ডাইৰেক্ট উঠি গৈ একে দিছিলে দুজনী জুঙাকে স্বাগতম জনাইছোঁ আৰু বিহুৰ হিয়া ভৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ সকলোকে বহুত দেৰি পাছত চাগে ভিডিঅ'টো যাবগৈ তথাপিও বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ সকলোকে আৰু আমি এতিয়া পুৰণা ঘৰলৈ আহিছিলোঁ আৰু দেখিলেই আইতাক অকণমান আমাৰ ছোৱালীকেইজনী দেখাই দিলে ছোৱালীকেইজনী মানে কি মোৰ খুৰী ছোৱালী মোৰ ভণ্টি হ'ব টিকিলাজনী আৰু আমাৰ আদ্ৰিকা একেলগে আহি আজি আইতাক দেখুৱাই দিলোঁহি যিহেতুকে আইতা যাব নোৱাৰে গা বেয়া অসুস্থ অকণমান সেইকাৰণে যাব নোৱাৰে আৰু ইয়াতে আজি খানা এটা হ'ব তাকে বোলো ভিডিঅ' কৰি থৈ দিওঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ আৰু আমালৈও থাকিব সেইকাৰণে ভিডিঅ'টো কৰিলোঁ আশা কৰোঁ আপোনালোকে পাছৰখিনিও চাই গৈ থাকিব আমাৰ গাঁওখন মানে মই জন্ম হৈছিলোঁ এইখন গাঁৱতে আৰু সেইটো আমাৰ মোৰ ঘৰ আমাৰ ঘৰ পুৰণা ঘৰ এইটো আৰু এই আমাৰ পেহীহঁতৰ ঘৰ ইয়াতে আজি আমি খানাটো খাম পেহীহঁতৰ ঘৰটো দেখুৱাইছিলোঁ যে তাতে ফুল কিছুমান আছে ইমান ধুনীয়া ধুনীয়াকৈ ফুলবিলাক হেৰি কৰি থয় মানে ফুল লগাই থয় আপোনালোকক দেখুৱাম দেই অকণমান চাব একদম ৱাও ঘৰখন ইমান ধুনীয়াকৈ ফুলেৰে সজাই থৈছে চাওকচোন এয়া বৰ ধুনীয়াকৈ ঘৰখন সজাই থৈছে একদম ফুল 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 চাৰিওফালে ফুল ফুল একদম চিজিলত এইফালে এয়া ফুল ফুলখিনি এইটো ফুল সেইটো চাওক কিবা কুকুৰা ঠেঙি নে কি বুলি কয় এইটো ফুল মই ভালকৈ নাজানো এইটো গোলাপ ফুল কি মজা ফুলিছে অ' আহি আছে এতিয়া পেহী ঘৰলৈ আমাৰ টিকিলিকেইটাক লৈ লৈ আহি আছে দেই জুম কৰিছোঁ কাৰণে কেমেৰা ফাটি গৈছেগৈ এজনী কাৰজনী আহিছে এইজনী আদ্ৰিকা আহি গ'ল আদ্ৰিকা আহিছে ফাৰ্ষ্টত অঁ ৱেলকাম আদ্ৰিকা ৱেলকাম কৰিবলৈ ৰখি আছোঁ আকৌ আৰু আৰু ছেকেণ্ডগৰাকী ছেকেণ্ডগৰাকী এয়া আমাৰ ৰিচা এইজনী আহা ৱেলকাম সেইফালে চলি আছে খানাৰ আয়োজন হেয়া হেয়া অঁ খানাৰ আয়োজন চলি আছে পুৰা আৰু এইফালে গান লগাই আছে বোলে আৰু এয়া হ'ল আমাৰ বা পেহীৰ ছোৱালী আদ্ৰিকাৰ জেঠাই হ'ব আদ্ৰিকাক লৈ আছে আৰু এয়া বাৰ ছোৱালীয়ে লৈ আছে আদ্ৰিকাক আদ্ৰিকাৰ বায়েক হ'ব
মই যিহেতুকে তলত বহা নাছিলোঁ আজিলৈকে, কিন্তু তলত বহি দিলোঁ ঘপচে পাহৰণি কোবত, কিন্তু একো প্ৰব্লেম নহ'ল বাৰু তথাপিও। আৰু এয়া হ'ল মোৰ আইতা, আৰু আদ্ৰিকাৰ হ'ব আজু আইতা, আৰু ৰিচা ভাগৰ হ'ব আইতা। আৰু সেইদিনাখন আইতাই দুইগৰাকী নাতিকে লৈ একদম ধুনীয়াকৈ নাম এফাকিও গালে, আপোনালোকক শুনাম বাৰু দেই। নাতি সময় নেপাওঁ জানলো জান জান দিল জান দি মাপু যা তোমাৰ ঘৰলৈ কিমান এয়া হ'ল আমাৰ খুৰী অকণমানি ল'ৰাটো, একদম আমাৰ আদ্ৰিকাক ল'বলৈ হেঁপাহত পূৰা লৈছে। আৰু এনেকৈ এতিয়া খোৱাৰ সময় আহি পৰিছে, আৰু ইফালে পেহীয়ে কি ধুনীয়াকৈ বহি আছে, আৰু এয়া ৰাইজসকলে খাবলৈ আৰম্ভণি কৰিছে। আৰু প্ৰথম কোটা এয়া জেন্স পাৰ্টি আৰু টিকিলা পাৰ্টি প্ৰথমত খাই লৈছে। কি কি খাইছা? মাংস ভাইটি? ভিডিঅ' কৰিছে, বাইদেৱে লাজ কৰিছে, চাই দিব লাগে কেমেৰাটোলে। এয়া আমাৰ খুৰা ককাই ভাই প্ৰীতি ভোজ, আজি মাঘৰ বিহু উপলক্ষে সকলো ককাই ভাই গোট খাই আমাৰ আজি ইয়াৰ প্ৰীতি ভোজৰ আয়োজন কৰা হৈছে। হয় নিশ্চয়, এইপিনে এইপিনে এবাৰ এইপিনে চাই দিব লাগে। চকৰি খালো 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 কৈছো ভিডিঅ' কৰিছো। নতুন ছোৱালী আহিছে সেইকাৰণে দি দিছো অকমান, হামু আহি গৈছেগে, হামু আহি গৈছেগে, একো দি দিছে অকমান অকমান দি দিছো। সেইটো কি লাগিলে কপালত? সেইটো এইটো ধুনীয়া লাগিছে, দুইজনীকে লৈ আছে।